Namaskar. Welcome to Self Baby's Kitchen. Ahok aji ami banao ghila pitha. Sao suna hok keneke banai? Namaskar. Welcome to Chef Baby's Kitchen. Ahok ami aji banao ghila pitha. I love ghila pitha. ঘিলা পিঠা বনাবলৈ আমাক লাগিব বৰা চাউল আপুনি যদি ভাৰতৰ বাহিৰত থাকে তেনেহলে এছিয়ান ষ্টোৰবিলাকত যিটো সুইট রাইস পায় হেতু আপুনি ব্যৱহাৰ কৰিব পাৰে বৰা চাউলৰ ঠাইত চাউলখিনি ভালকৈ ধুই 2-3 ঘণ্টামান পানীত তিয়াই থব চাউলখিনি পানীৰ পৰা উঠাই বহলকৈ কটনৰ কাপোৰ এখনত মেলি দিব পানীখিনি টানিবলৈ তাৰ পিছত অলপ অলপ কৈ গ্রাইন্ডাৰত চাউলখিনি গ্রাইন্ড কৰিব মন কৰিব যে গ্রাইন্ডাৰত প্ৰথমবাৰতে ভালকে চাউলখিনি খুনা না যায় সেইভাবে আপুনি এনেদৰে চালনিত চাউলখিনি চালি লব সালোনিত বাকি থকা চাউলখিনি আপুনি আকৌ এবাৰ গ্রাইন্ডাৰত ভালকৈ খুন্দি লব এনেদৰে আপুনি বাকি থকা গুটিখিনি চাউল ভালকৈ খুন্দি পেলাব এইয়া আমাৰ বৰা চাউলৰ পিঠাগুৰিখিনি ৰেডি হৈ গ'ল এতিয়া আমাক লাগিব মিহিকৈ কটা গুড় 1 চামুচমান সফ গুটি আৰু এগিলাস পানী গুড়খিনিত পানী দি ভালকৈ গুলি পেলাব সব গুটিখিনি চাউলৰ গুড়িখিনিৰ লগত মিক্স কৰি ল'ব আৰু গুড়ৰ পানীখিনি অলপ অলপকৈ দি চাউলৰ গুড়িখিনি মিক্স কৰিবলৈ আৰম্ভ কৰিব মন কৰিব যে কেঁচা চাউলৰ গুড়িখিনিয়ে বেছিকৈ পানী নেখায় সেইকাৰণে পানী ঢালোঁতে সাৱধান হ'ব এনেদৰে অলপ অলপকৈ গুড়ৰ পানী মিলাই চাউলৰ গুড়িখিনি ভালকৈ কোমলকৈ মিক্স কৰি পেলাব এতিয়া আমি এনেদৰে সৰু সৰুকৈ লাডু বনাবলৈ আৰম্ভ কৰিম এনেদৰে চাওক এতিয়া ফ্ৰাই পেন এখনত মিঠাতেল ঢালি দিব আৰু এটা এটাকৈ পিঠা দিবলৈ আৰম্ভ কৰিব আৰু মিডিয়াম ফ্লেমত পিঠাবোৰ ফ্ৰাই কৰিবলৈ আৰম্ভ কৰিব পিঠাবোৰ দুইফালৰ পৰা ৰঙচুৱা হোৱালৈকে ভাজিব মন কৰিব যে পিঠাবোৰ বাহিৰৰ ফালৰ পৰা ক্রিস্পি হৈ থাকিব লাগে আৰু ভিতৰৰ ফালে কোমল হৈ থাকিব লাগে এইয়া চাওক আমাৰ ঘিলা পিঠা তৈয়াৰ হৈ গৈছে এতিয়া দৈ ক্ৰীমৰ লগত পৰিৱেশন কৰক বা এবাটি চাহৰ লগত পৰিৱেশন কৰক মই কিন্তু এটা খাই চাম দেই গৰমে গৰমে ঘিলা পিঠা খোৱাৰ মজাই বেলেগ আহকচোন ইনগ্ৰিডিয়েণ্টছখিনি আকৌ এবাৰ চাই লওঁ যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব আমাৰ চেনেলটো জৰুৰ কৰিব অতি সোনকালে পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' ৰেচিপি লৈ তেতিয়ালৈকে বাই বাই